কইছো ভূপেন বৰুৱা ডাঙৰীয়া দিশাহাৰা হৈ গৈছে, তেওঁৰ বলিঙৰ কোনো চুক নোহোৱা হৈ গৈছে। ফাষ্ট বলিঙে কৰিব নে মিডিয়াম অভাৰে দিব নে প্ৰেচাৰে কৰিব মিডিয়াম পিছত কোনো বল সকলো বলে তেওঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় ছিক্স কোবাই দিয়ে, অভাৰ বাউণ্ডৰী মাৰি দিয়ে, তেওঁ দিশাহাৰা হৈ গৈছে। নাম্বাৰ ওৱান, নাম্বাৰ টু তেওঁ ক'ত কি বকি গৈছে হিচাপ নাই। যিসকল মাতৃ সমাজে তেওঁলোকক কালি ধিক্কাৰ দিছে যে অৰুণোদয় তেওঁলোকে বন্ধ কৰিব, কোন ভূপেন বৰা অৰুণোদয় আঁচনি বন্ধ কৰা, তেওঁৰ চৰকাৰ থাকোঁতে কি কৰিছিলে, দেশৰ সৰহ সময়কাল কংগ্ৰেছে শাসন চলাইছে, দেশত হওক ৰাজ্যত হওক সৰহ সময়, স্বাধীনতাৰ প্ৰায় 78 বছৰ হ'ল। আটাইতকৈ যদি আমি চাওঁ 60 বছৰ, প্ৰায় 60 বছৰ কংগ্ৰেছে শাসন কৰিছিল, তেওঁলোকে পাহৰি গৈছিল মাতৃ সমাজক যে সন্মান দিব লাগে, আমাৰ ভগ্নী আমাৰ জীয়ৰী বোৱাৰী যে সন্মান দিব লাগে, কংগ্ৰেছ দলে পাহৰি গৈছিলে। আকৌ তেওঁলোকে মিছা কথা ক'ব লাগিছে, যোৱা লোকসভাত ক'লে খাটাক খাত 8,500 টকা মাহত সোমাব বুলি কৈছিল, ক'ত পালে আপোনালোকে ক'ব পাৰিব নেকি, কোনোবা এজনী দেশৰ মহিলাই 8,500 টকা কংগ্ৰেছৰ চৰকাৰ ক'ৰবাত দিব পাৰিছে? তো মিছা কথাই কৈ থাকে, সদায় মিছা আৰু ফটা ঢোল বজন্তেই কংগ্ৰেছ চৰকাৰলৈ অকালকৈ। এতিয়া আৰু জনতাই আদৰি নলয় কংগ্ৰেছক, যিমান মিছা কথা নকওক, যিমান সঁচা ক'লেও এতিয়া মিছা হ'ব সিহঁতক, যে তেওঁলোকে মিছা কৈয়ে গ'ল না, কেৱল তেওঁলোকৰ ভ্ৰষ্টাচাৰী দুৰ্নীতি, সীমাহীন দুৰ্নীতি। এই ৰাকেশ পালৰ কথা পাহৰি গৈছে নেকি কোনোবাই? কাজিৰঙাৰ সেই জীৱনতে যিকেইটা ঘৰক সৰ্গকেইটা কাটি নিছিল, এইবিলাক কথা পাহৰি গৈছে নেকি জনতাই? সেই পিকচাৰ আপোনালোকৰ মিডিয়া যোগে আমি দেখিছোঁ, সেই জনগণে পাহৰি জনায়, সেই কাঠৰ দলংবিলাক অসমৰ জনগণে পাহৰি জনাইতো। সেই RCC কোনে কৰে? আজি অসম মালা ৰাস্তা হওক, আজি আমাৰ ব্ৰিজবিলাক যি SOP বা SOPD বনাই বা STP ব্ৰিজবিলাক RCC ব্ৰিজ কৰিলে, গাঁৱত ধুনীয়া ধুনীয়া ৰাস্তা ঘাট হ'ল, ক'ত আছিলে কংগ্ৰেছ তেতিয়া? আজি যিটো অসমৰ আন্তঃগাঁথনি, আজি নলবাৰীতে কওক, অসমৰ ভিতৰত নলবাৰীত এখন মেডিকেল কলেজ হ'ব বুলি তেওঁলোকে ভাবিছিল? আপোনালোকে কওক, আজি চাংচাইত এইমছ কিয় পাহৰি গ'ল? অসমৰ প্ৰধানমন্ত্ৰী আছিল দেখোন মনমোহন সিং ডাঙৰীয়া, হয় বোলে আমি জিলাই জিলাই এইমছ পাতি থৈছিলোঁ। তো তেওঁলোকৰ মিঠাচাৰ, এই অত্যাচাৰ ব্যভিচাৰৰ কথা জনগণে পাহৰি যোৱা নাই, হিন্দুস্তানৰ জনগণে পঢ়া নাই, অসমৰ জনগণে পঢ়া নাই। ভূপেন বৰুৱা ডাঙৰীয়া জানিছে আকৌ 26-ত হাৰিব, এইবাৰ আৰু ৰিউজ হ'ব সংখ্যা, মই আজি ক'লোঁ হয়তো 20-ৰ তলো আহিব পাৰে কংগ্ৰেছৰ সংখ্যা এইবাৰ। সেইকাৰণে এতিয়া ক'ত কি বগী ফুৰিছে তেওঁলোকৰ হিচাপ নাই, মই একো নকওঁ। তেওঁলোকে এটা মিছা কথা কৈ চলোৱা মানে ব্যক্তি বুলি কৈছোঁ, তেওঁ মিছা কথা কৈ জনতাক আৱ পাইছে, দলকে মিছা কৈ আছে নেকি তেওঁ? ঠিক আছে, কৈছোঁ ভূপেন বৰুৱা ডাঙৰীয়া দিশাহাৰা হৈ গৈছে, তেওঁৰ বলিঙৰ কোনো চুক নোহোৱা হৈ গৈছে। ফাষ্ট বলিঙে কৰিব নে মিডিয়াম অভাৰে দিব নে প্ৰেচাৰে কৰিব মিডিয়াম পিছত কোনো বল সকলো বলে তেওঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় ছিক্স কোবাই দিয়ে, অভাৰ বাউণ্ডৰী মাৰি দিয়ে, তেওঁ দিশাহাৰা হৈ গৈছে। নাম্বাৰ ওৱান, নাম্বাৰ টু তেওঁ ক'ত কি বকি গৈছিল হিচাপ নাই। যিসকল মাতৃ সমাজে তেওঁলোকক কালি ধিক্কাৰ দিছে যে অৰুণোদয় তেওঁলোকে বন্ধ কৰিব, কোন ভূপেন বৰা অৰুণোদয় আঁচনি বন্ধ কৰা, তেওঁৰ চৰকাৰ থাকোঁতে কি কৰিছিলে, দেশৰ সৰহ সময়কাল কংগ্ৰেছে শাসন চলাইছে, দেশত হওক ৰাজ্যত হওক সৰহ সময়, স্বাধীনতাৰ প্ৰায় 78 বছৰ হ'ল। আটাইতকৈ যদি আমি চাওঁ 60 বছৰ, প্ৰায় 60 বছৰ কংগ্ৰেছে শাসন কৰিছিল, তেওঁলোকে পাহৰি গৈছিল মাতৃ সমাজক যে সন্মান দিব লাগে, আমাৰ ভগ্নী আমাৰ জীয়ৰী বোৱাৰী যে সন্মান দিব লাগে, কংগ্ৰেছ দলে পাহৰি গৈছিলে। আকৌ তেওঁলোকে মিছা কথা ক'ব লাগিছে, যোৱা লোকসভাত ক'লে খাটাক খাত 8,500 টকা মাহত সোমাব বুলি কৈছিল, ক'ত পালে আপোনালোকে ক'ব পাৰিব নেকি, কোনোবা এজনী দেশৰ মহিলাই 8,500 টকা কংগ্ৰেছৰ চৰকাৰ ক'ৰবাত দিব পাৰিছে? তো মিছা কথাই কৈ থাকে, সদায় মিছা আৰু ফটা ঢোল বজন্তেই কংগ্ৰেছ চৰকাৰলৈ অকালকৈ। এতিয়া আৰু জনতাই আদৰি নলয় কংগ্ৰেছক, যিমান মিছা কথা নকওক, যিমান সঁচা ক'লেও এতিয়া মিছা হ'ব সিহঁতক, যে তেওঁলোকে মিছা কৈয়ে গ'ল না, কেৱল তেওঁলোকৰ ভ্ৰষ্টাচাৰী দুৰ্নীতি, সীমাহীন দুৰ্নীতি। এই ৰাকেশ পালৰ কথা পাহৰি গৈছে নেকি কোনোবাই? কাজিৰঙাৰ সেই জীৱনতে যিকেইটা ঘৰক সৰ্গকেইটা কাটি নিছিল, এইবিলাক কথা পাহৰি গৈছে নেকি জনতাই? সেই পিকচাৰ আপোনালোকৰ মিডিয়া যোগে আমি দেখিছোঁ, সেই জনগণে পাহৰি জনায়, সেই কাঠৰ দলংবিলাক অসমৰ জনগণে পাহৰি জনায়তো। সেই RCC কোনে কৰে? আজি অসম মালা ৰাস্তা হওক, আজি আমাৰ ব্ৰিজবিলাক যি SOP বা SOPD বনাই বা STP ব্ৰিজবিলাক RCC ব্ৰিজ কৰিলে, গাঁৱত ধুনীয়া ধুনীয়া ৰাস্তা ঘাট হ'ল, ক'ত আছিলে কংগ্ৰেছ তেতিয়া? আজি যিটো অসমৰ আন্তঃগাঁথনি, আজি নলবাৰীতে কওক, অসমৰ ভিতৰত নলবাৰীত এখন মেডিকেল কলেজ হ'ব বুলি তেওঁলোকে ভাবিছিল, আপোনালোকে কওক, আজি চাংচাইত এইমছ কিয় পাহৰি গ'ল? অসমৰ প্ৰধানমন্ত্ৰী আছিল দেখোন মনমোহন সিং ডাঙৰীয়া, হয় বোলে আমি জিলাই জিলাই এইমছ পাতি থৈছিলোঁ। তো তেওঁলোকৰ মিছা মিঠাচাৰ, এই অত্যাচাৰ ব্যভিচাৰৰ কথা জনগণে পাহৰি যোৱা নাই, হিন্দুস্তানৰ জনগণে পঢ়া নাই, অসমৰ জনগণে পঢ়া নাই। ভূপেন বৰুৱা ডাঙৰীয়া জানিছে আকৌ 26-ত হাৰিব, এইবাৰ আৰু ৰিউজ হ'ব সংখ্যা, মই আজি ক'লোঁ
হয়তো 20 তলো আহিব পারে কংগ্রেসের সংখ্যা এবার। সেইখানে এতিয়া কত কি বগি ফুছে হিসাব নাই, মই একো নকওঁ। তেওঁলোকে তাত এটা মিছা কথা কৈ চলোৱা মানে ব্যক্তি বুলি কৈছোঁ, তেওঁ মিছা কথা কৈ জনতাক আবহ পাইছে, দলকে মিছা কৈ আছে নেকি তেওঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।